উৎকণ্ঠাৰ মাজত থকা অসমৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা অনুষ্ঠিত কৰা নকৰা বিষয়টোক লৈ আজি দিছপুৰত এখন পৰ্যায়ৰ আমাৰ এখন সভা অনুষ্ঠিত হয়। এই সভাত অসম চৰকাৰৰ শিক্ষা বিভাগ, স্বাস্থ্য বিভাগ, সেবা, হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ লগত সদৌ অসম ছাত্ৰ সন্থা আৰু নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰতিনিধি, অসম সাহিত্য সভা আৰু বড়ো সাহিত্য সভাৰ প্ৰতিনিধি, আসাম একাডেমিক কাউন্সিল, সদৌ অসম শিক্ষক সন্থা, মাধ্যমিক শিক্ষক সন্থা আদি কৰি বহুকেইটা প্ৰতিনিধিত্বকাৰী সংগঠনৰ লগত আমি দীৰ্ঘ সময় ধৰি বিষয়টো পৰ্যালোচনা কৰোঁ আৰু এই সভাতে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে গোটেই কোভিড পৰিস্থিতিটোৰ ওপৰত এটা প্ৰেজেণ্টেশ্যন, এটা উপস্থাপনা তেওঁলোকে আগবঢ়ায় আৰু তেওঁলোকে আমাক জনায় যে মে' জুন মাহটোতে আমাৰ যিসকল 0ৰ পৰা 18 বছৰ বয়সলৈকে থকা যিটো জনসংখ্যা, তেওঁলোকৰ যথেষ্ট সংখ্যক লোক কোভিডত আক্ৰান্ত হৈছে আৰু ইয়াৰ পাৰ্চেণ্টেজ হিচাপত শতকৰা হাৰত আমাৰ যিমান লোক কোভিডত আক্ৰান্ত হৈছে তাৰে 14% লোক এই বয়স গ্ৰুপৰ মাজৰ পৰা হৈছে। যদি 11ৰ পৰা 18 বছৰ বুলি চোৱা যায় তেতিয়াহ'লে এই সংখ্যাটো হ'ব 10%। কোভিড পৰিস্থিতিটো বৰ্তমান সামগ্ৰিকভাৱে অসমত এতিয়াও কিছু উন্নতি যদিও দেখা গৈছে, ইয়াত পজিটিভিটি পাৰ্চেণ্টেজটো 2ৰ পৰা 3ৰ মাজলৈকে আহিছে যদিও অসমৰ কিছুমান জিলাত পৰিস্থিতিটো এতিয়াও অতি উদ্বেগজনক হৈ আছে। উদাহৰণস্বৰূপে আমাৰ কাছাৰ জিলা, গোলাঘাট জিলা, মৰিগাঁও জিলা, গোৱালপাৰা জিলা, যোৰহাট, এই জিলাসমূহত পৰিস্থিতিটো ইয়াত কোভিড পজিটিভিটিৰ শতকৰা হাৰটো এতিয়াও 4ৰ ওপৰত আছে, ক'ৰবাত 5 আৰু 6ৰ মাজত আছে। গতিকে এনেকুৱা এটা পৰিস্থিতিত পৰীক্ষা অনুষ্ঠিত কৰা সম্পৰ্কে তেওঁলোকে কৈছে যে এই পৰিস্থিতি পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে অনুকূল নহয়। গতিকে তেওঁলোকে দিয়া প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি আৰু আমি এইটো তেওঁলোকৰ পৰা জানিব বিচাৰিছিলোঁ যে আপোনালোকে কেতিয়া আশা কৰিব পাৰে যে আপোনালোকে এটা আমাক ক'ব পাৰিব যে পৰীক্ষা পাতা সম্পৰ্কে এটা নিৰ্দিষ্ট ছিগনেল কেতিয়ালৈ দিব পাৰে বুলি কওঁতে তেওঁলোকে জনাইছে যে জুলাই মাহৰ 3য় সপ্তাহৰ আগত আমি নিৰ্দিষ্ট কোনো কথা ক'ব নোৱাৰোঁ আৰু আমাৰ পৰিস্থিতিটো হ'ল আমি জুলাই মাহলৈকে ৰখিব নোৱাৰোঁ পৰীক্ষা পাতিম নে নাপাতিম এই বিষয়ে সিদ্ধান্ত লোৱাৰ কাৰণে। সেইকাৰণে আজি সকলোৰে সহমত সাপেক্ষে আমি এনেকুৱা এটা সিদ্ধান্তত উপস্থিত হৈছোঁ যে এই 2021 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত নহ'ব। মই পুনৰ সকলোকে জনাব বিচাৰিছোঁ যে কোভিড পৰিস্থিতিৰ কাৰণে সংক্ৰমণৰ হাৰটো এতিয়াও নিয়ন্ত্ৰিত নোহোৱাৰ পৰিপ্ৰেক্ষিতত 2021 মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা আমি এইবাৰ অনুষ্ঠিত কৰিবলৈ সক্ষম নহ'ম, অৰ্থাৎ পৰীক্ষা অনুষ্ঠিত নহ'ব। ইয়াৰ বিকল্প হিচাপে কি আৰ্হিত আমি ছাত্ৰ ছাত্ৰীসকলক, পৰীক্ষাৰ্থীসকলক তেওঁলোকক আমি নম্বৰ দি তেওঁলোকৰ ফলাফল আমি ঘোষণা কৰিম, তাৰ কাৰণে অহাকালিলৈ আমি 2খন কমিটি গঠন কৰিম, এখন মেট্ৰিক পৰীক্ষাৰ কাৰণে আৰু এখন উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ কাৰণে। আৰু এই কমিটিকেইখনলৈ মেণ্ডেট থাকিব যে তেওঁলোকে এটা সপ্তাহৰ ভিতৰত তেওঁলোকে এটা মডেলিটিজ, এটা ফৰ্মুলা বা পদ্ধতি কি ধৰণে ৰেকৰ্ড বেছ আমাৰ স্কুলসমূহত যি ৰেকৰ্ড আছে আৰু সেবা তথা কাউন্সিলৰ হাতত যি ৰেকৰ্ড আছে সেই ৰেকৰ্ডৰ ওপৰত ভিত্তি কৰি তেওঁলোকে নম্বৰ দি পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ ফৰ্মুলাটো এসপ্তাহৰ ভিতৰত দিব। আৰু আজি 31 জুলাইৰ ভিতৰত কাউন্সিল ঘোষণা কৰাৰ ফৰ্মুলাটো এসপ্তাহৰ ভিতৰত দিব। আজি এইটো সিদ্ধান্ত হৈছে যে 31 জুলাইৰ ভিতৰত কাউন্সিল আৰু আমাৰ সেবা ফলাফল 31 জুলাইৰ ভিতৰত ঘোষণা কৰিব লাগিব। আৰু কৰিবৰ কাৰণে আজি যিহেতু ইয়াত আমাৰ কাউন্সিলৰ প্ৰতিনিধিও আছিল, সেবাৰ প্ৰতিনিধিও আছিল, তেওঁলোকে কৈছে এসপ্তাহৰ ভিতৰত যদি আমাক ফৰ্মুলা দি দিয়ে তেতিয়াহ'লে আমি 31 জুলাইৰ ভিতৰত আমি ফলাফল ঘোষণা কৰিবলৈ সক্ষম হ'ম। তো আজি এই সিদ্ধান্তকেইটা হৈছে
এটা অসামান্য পৰিস্থিতি বিৰাজ কৰিছে। অসামান্য পৰিস্থিতিত এই সিদ্ধান্ত আমি গ্ৰহণ কৰিব লগা হ'ল আৰু যাতে ছাত্ৰ ছাত্ৰীসকলে অধিক উৎকণ্ঠাৰ মাজত থাকিব নালাগে, তেওঁলোকৰ এটা উজ্জ্বল ভৱিষ্যত আছে, তেওঁলোকৰ এটা শিক্ষা বছৰ যাতে হানি হ'ব নালাগে আৰু শিক্ষা বছৰ ক্ষতি নোহোৱাকৈ আৰু লগতে তেওঁলোকৰ যাতে স্বাস্থ্য সুৰক্ষিত থাকে তাৰ প্ৰতি দৃষ্টি ৰাখি আজিৰ সভাৰ এইখিনি সিদ্ধান্ত হৈছে আৰু মই এইখিনি সিদ্ধান্ত আপোনালোকৰ আগত সদৰি কৰিছোঁ। নাই, এইটো কমিটি এটা ফৰ্মুলা দিব, নিশ্চিতভাৱে সকলোকে উন্নীত কৰাৰ কথাটো ইয়াত অহা নাই বা তেনেকুৱা কোনো সিদ্ধান্ত গঠন হোৱা নাই। অহা কালিলৈ 2খন কমিটি গঠন হ'ব। সেই কমিটিখনে কেনেধৰণে নম্বৰ দিব সেইটো ৰূপৰেখাটো ৰেকৰ্ড বেছ, কোনো ছাবজেক্টিভ বা ধ্যান ধাৰণাৰ ওপৰত নহয়। আমাৰ শিক্ষা বিভাগৰ আগত স্কুলসমূহত যি তথ্য আছে, ৰেকৰ্ড আছে, সেবা আৰু কাউন্সিলৰ লগত যি ৰেকৰ্ড আছে, সেই ৰেকৰ্ডৰ ওপৰত ভিত্তি কৰি নম্বৰ দিব। 31 জুলাইৰ ভিতৰত ফলাফল ঘোষণা কৰা হ'ব। কিন্তু এটা প্ৰশ্ন হৈছে যে 5 বছৰ পিছত যদি তেওঁলোকে কলেজৰ কাৰণে এপ্লাই কৰিব লাগে, UGC নৰ্মছ অনুসৰি হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই ছেকেণ্ডাৰী পৰীক্ষা যথেষ্ট ৰিজাল্টে মই কৈছোঁ যে যি নম্বৰ দিব সেইটো ৰেকৰ্ড বেছ নম্বৰ, কোনো ধ্যান ধাৰণা বা কোনো ছাবজেক্টিভলি নম্বৰ দিয়া নহয়, ৰেকৰ্ড বেছ। আমি যথেষ্টখিনি অনুসন্ধান কৰিছোঁ, আমাৰ শিক্ষানুষ্ঠানসমূহৰ লগত তথ্য আছে, ৰেকৰ্ড আছে, সেবাৰ লগত কাউন্সিলৰ লগত ৰেকৰ্ড আছে। সেই ৰেকৰ্ডৰ ওপৰত বেছ কৰি পেলাই নম্বৰ দিব। কিন্তু তাৰ ফৰ্মুলাটো আমাক এখন খুব ভাল উচ্চ ক্ষমতা সম্পন্ন আৰু কাৰ্যক্ষম ইফিচিয়েণ্ট কমিটি এখনে সেই ফৰ্মুলাটো ঘোষণা কৰিব। সেইটো অহা 7টা দিনৰ ভিতৰত সেই ফৰ্মুলাটো আমি ঘোষণা কৰিম। নিশ্চিতভাৱে নহয়। হয়, মেট্ৰিকৰ কাৰণে এখন কমিটি আৰু উচ্চতৰ মাধ্যমিকৰ কাৰণে আন এখন কমিটি। নাই, তাৰ কাৰণে এইটো এটা বেলেগ সমস্যা বা আমাৰ আসন যথেষ্ট পৰিমাণে আছে। আমাৰ নতুন চৰকাৰী খণ্ডতো আমাৰ স্কুল আমি কলেজ খুলিছোঁ। গতিকে কিমান সংখ্যক পাছ কৰিব এইটো এনেধৰণে নম্বৰ দিয়াৰ কাৰণেই যে 100 কোনো গেৰাণ্টি নাই। এইটো আমি কমিটি গঠন কৰি দিছোঁ, তাৰ ৰূপৰেখাটো কমিটিয়ে দিব। এই গোটেই কমিটিটো অহা কালিলৈ